অংগনবাদী কৰ্মী সহায়িকাসকলৰ মাননী বৃদ্ধি এই মাননী বৃদ্ধিৰ বিষয়ে মুখ্যমন্ত্ৰী মহোদয়ে কি কয় কৰ্মী সহায়িকা মাননী বৃদ্ধি হ'বনে আৰু যোৱা আজি দুই তাৰিখে তেওঁলোকৰ প্ৰতিষ্ঠা দিৱস উদযাপন কৰি গ'ল তাত অংগনবাদী কৰ্মী সহায়িকাসকলে কেনেদৰে তেওঁলোকে উপস্থাপন কৰিলে কোনসমূহ কথা বিষয়ে তেওঁলোকে অৱগত কৰিলে জনালে কেনেকুৱা ধৰণৰ কি পৰ্যায় হ'ব তো সকলোখিনি কথা আজিৰ এই ভিডিঅ'টোত ভালদৰে আলোচনা কৰিম ইয়াৰ আগৰ ভিডিঅ'টোত আপোনালোকে যি যোৱা দুই তাৰিখে তেওঁলোকে সেইখিনি উদযাপন কৰিলে প্ৰতিষ্ঠা দিৱসত সেইখিনি আপোনালোকে থলমূলকৈ আপোনালোকে সেইখিনি চাইছিলে বা এতিয়া কথাটো হ'ল এতিয়া তেওঁলোকৰ মাননি বৃদ্ধি আৰু কিমান দিন লাগিব তো সকলোখিনি কথা আলোচনা কৰিম শেষলৈকে চাব বুলি আশা কৰিছোঁ শেষত ভিডিঅ'টো চাই কেনে পালে কমেণ্টৰ জৰিয়তে জনোৱাৰ লগতে চেনেলটোলৈ যদি আপোনালোক নতুনকৈ আহিছে এইখিনিতে আপোনালোকক এটা অনুৰোধ কৰিম চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে কাষতে থকা বেলাইকণটো প্ৰেছ কৰি অল কৰি দিব যাতে নতুন ভিডিঅ' দিয়াৰ লগে লগে আগতীয়াকৈ চাবলৈ পায় চ' আমি প্ৰতিষ্ঠা দিৱসত বা এই অংগনবাদী কৰ্মী সহায়িকাসকলৰ মাননী বৃদ্ধিৰ বিষয়ে যিহেতু তেওঁলোকে আজি এমাহ দুমাহ নহয় বছৰ বছৰ ধৰি পা তেওঁলোকে সেইখিনি প্ৰাপ্যখিনি বিচাৰি আহিছে সেইখিনি আলোচনা কৰাৰ আগতে যদি আমি চাওঁ বিষয় কেইটামান তো তেনেহ'লে আপোনালোকে মন কৰিব কথাখিনি হয় নে নহয় কমেণ্টৰ জৰিয়তে আপোনালোকে লিখিব ক'ব এতিয়া চাওক মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰশীল আঁচনি মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰশীল আঁচনি তেনেদৰে ৰূপায়ণ কৰা হ'ল যে যিসকল যুৱক যুৱতী তেওঁলোকে এতিয়া কি হৈ আছে নিজে স্বাৱলম্বী হ'বৰ বাবে বা নিজে আত্মনিৰ্ভৰশীল হ'বৰ বাবে তেওঁলোকৰ ওচৰত ধৰি লওক আৰ্থিকভাৱে তেওঁলোকে সেইখিনি তেওঁলোকে বিচৰা মতে এটা যুগুত কৰিব পৰা নাই তো তেনে ক্ষেত্ৰত তেওঁলোকে নিজেই আত্মনিৰ্ভৰশীল হ'বৰ বাবে স্বাৱ স্বাৱলম্বী হ'বৰ বাবে এই আঁচনিখন ৰূপায়ণ কৰিছিলে যুৱক যুৱতীসকল যাতে নিবনুৱা সংখ্যাটো দূৰ হওক বা এই যি শিক্ষিত যিসকল যুৱক যুৱতী আছে তেওঁলোকক সহায় কৰা হওক তো তে তাৰ উদ্দেশ্যৰে এইখন আঁচনি ৰূপায়ণ কৰা হৈছিলে তেওঁলোকক আঁচনি নিৰ্দিষ্ট সময়ত ৰূপায়ণ কৰা হ'ল আৰু নিৰ্দিষ্ট সময়ত কাৰ্যকৰী কৰিম বুলি সেইখিনি কামখিনি কৰা হ'ল আৰু সেইখিনি ইতিমধ্যে টকা পাই গৈছে যুৱক যুৱতীসকলে বহুত বেছি ভাল কাম কৰিছে ভাল হৈছে তেওঁলোকে যুৱ যিসকল যুৱ উদ্যমী যুৱক যুৱতীসকল আছে তেওঁলোকে কি হ'ব মনত সকাহ পাব সাহস পাব যে আগন্তুক দিনত আৰু এনে এটা পৰ্যায় আহিলে কাম কৰিলে আমি কি হ'ম নিজেই আত্মনিৰ্ভৰশীল হ'ম তেতিয়া এই বিষয়টো আত্মনিৰ্ভৰশীল হওক মই উদাহৰণটো দিছোঁ বা অণ উদয় আঁচনিয়ে হওক বা নিযুতমনা আঁচনি হওক নিযুতমনা আঁচনিখনো তেনেদৰে সেইখিনি ৰূপায়ণ কৰা হৈ গ'ল ছাত্ৰ ছাত্ৰীসকলৰ প্ৰতিযোগিতামূলক বা তেওঁলোকৰ এই যি শিক্ষা জীৱনটো যাতে কোনো ধৰণৰ এই বহী কাগজৰ পৰা ইত্যাদি কৰি যিসমূহ তেওঁলোকক লাগে তেওঁলোকৰ প্ৰয়োজনীয় সেইখিনি যাতে তেওঁলোকে ক্ৰয় কৰিব পাৰে তো সেইখিনি ক্ষেত্ৰত এটা সকাহ দিছে বহুতে বেছি ভাল কাম কৰিছে তো তেনে ক্ষেত্ৰত যিদৰে আঁচনিসমূহৰ বিষয়ত তেনেদৰে গুৰুত্ব আৰোপ কৰিছে কাৰণ কেলৈ সেই বস্তুটো সেইখিনি কৰিম বুলি ভাবিছে বা কৰিছে গম পাইছেনে আপোনালোকে কৰিম বুলি ভাবিছে সেইকাৰণে কৰিছে নিৰ্দিষ্ট সময়ত চ' এতিয়া প্ৰশ্নটো হৈছে যে এতিয়া অংগনবাদী কৰ্মী সহায়িকাসকলৰ এই যে মাননী বৃদ্ধিৰ বিষয়টো তেওঁলোকৰ বিষয়টো যেতিয়া উত্থাপন কৰা হয় তেওঁলোকৰ এইখিনি কেতিয়া কি হ'ব কেনেদৰে কিমান পৰ্যায় আগবাঢ়িছে তো তেতিয়া কোৱা হয় যে চিন্তাৰ চৰ্চা কৰি আছে বা এই বিষয়টোত বিবেচনা কৰা হৈছে আলোচনা কৰা হৈছে আগন্তুক দিনত এতিয়া ভবা হ'ব এই যে চিন্তাৰ চৰ্চা বা আলোচনা বা আপোনালোকৰ এইখিনি ভবা হৈছে বিবেচনা কৰা হৈছে তো আজি এইখিনি কোৱা ধৰি লওক আপোনালোকৰ এমাহ দুমাহ নহয় বছৰ বছৰ ধৰি বা তেনেদৰে কোৱে আছে তো কথাটো হ'ল যে এই যে বিষয়টো মাননী ভিত্তি বিষয়টো কাৰ্যকৰী হ'বলৈ হ'লে সেইখিনি কি কৰিব লাগিব গুৰুত্ব সহকাৰে ল'ব লাগিব মই যে এই আগতে ক'লোঁ ভিডিঅ' প্ৰথমতে আত্মনিৰ্ভৰশীল হওক অৰুণোদয় আঁচনি হওক এইখিনি সৃষ্টি কৰিছে আৰু ৰূপায়ণ কৰিছে আৰু সেইখিনি কাৰ্যকৰী কৰিছে কিয় কৰিছে যাতে এতিয়া অৰুণোদয় আঁচনি যিসকল দুখীয়া দৰিদ্ৰসীমাৰ ক্ষেত্ৰৰ পৰিয়ালৰ মহিলা আছে তেওঁলোকে কওক তেওঁলোকৰ সুবিধা হওক চ' ঠিক তেনেদৰে নিযুতমাৰ কথা ক'লোঁ আত্মনিৰ্ভৰশীল কলো আৰু বিভিন্ন ধৰণৰ আঁচনি আছে তেনেদৰে সেইখিনি মই বিশেষ বহলাই থকা নাই চ' কথাটো হ'ল যে সেইখিনি ৰূপায়ণ কৰি সোনকালে কৰি দিয়া হৈছে যাতে সুবিধা তেওঁলোক হওক এতিয়া অংগনবাদী কৰ্মী সহায়িকাসকলে যিহেতু বিচাৰি আহিছে তেওঁলোকে কিন্তু তেওঁলোকৰ সেইখিনি আলোচনা হৈয়ে আছে চিন্তা চৰ্চা কৰি আছে কিন্তু এইটো গুৰুত্ব সহকাৰে লোৱা নাই কাৰণ কেলৈ বা গুৰুত্ব সহকাৰে লোৱা হ'লে কাৰ্যকৰী কৰা হ'লে কাৰণ কেলৈ সেইখিনি ভবা হ'লে এতিয়া অংগনবাদী কৰ্মী সহায়িকাসকলৰ ইতিমধ্যে তেওঁলোকৰ মাননি বৃদ্ধি হৈ উঠিলহেতেন তেওঁলোকে সেইটো বহুত দুখ প্ৰকাশ কৰিছে কাৰণ তেওঁলোকে কৈছে যে ইমান দিন লাগে নেকি এটা চিন্তা চৰ্চা কৰিবৰ বাবে সেইটো আপোনালোকে নিশ্চয় আপোনালোকে গম পাইছে বা বুজি পাইছে তো তেনে ক্ষেত্ৰত সেই বিষয়টোৰ ওপৰত কি কৰিব লাগিব গুৰুত্ব সহকাৰে ল'লে সেইটো কাৰ্যকৰী কৰিলেহে সেইখিনি তেতিয়া আগন্তুক দিনত সোনকালে হ'ব কাৰণ কেলৈ এতিয়া বছৰ বছৰ ধৰি তেওঁলোকে তেওঁলোকৰ সেই সময়বিলাক পাৰ হৈ গৈছে তো এতিয়া কোনো ধৰণৰ এতিয়া এতিয়া তেওঁলোকৰ হিচাপ নাইকিয়া হৈ গৈছে আশাতে তেওঁলোকে জীয়াই থকাৰ দৰে আছে তো তেনে এটা পৰিস্থিতি হৈছে ত' সেইটো হয় নে নহয় আপোনালোকে কমেণ্টৰ জৰিয়তে জনাব তেতিয়া কথাটো হ'ল যে যি যোৱা প্ৰতিষ্ঠা দিৱস তেওঁলোকে উদযাপন কৰিলে তাতে তেওঁলোকে কৈছে যিহেতু ইমানখিনি আমি কৰি আছোঁ বা আমি আন্দোলন কৰিছোঁ দাবী জনাই আছোঁ বা তেওঁলোকক সেইখিনি প্ৰপজেল পঠাইছোঁ যে আমাৰ মাননীটো বৃদ্ধি কৰি দিয়া নাই কিয় বৃদ্ধি কৰি দিয়া নাই সেইখিনি ক্ষেত্ৰত আলোচনা কৰি আছোঁ বুলি কৈছে যদি আগন্তুক দিনত আৰু বহুত এটা বেছি দিন আমি নৰওঁ কাৰণ আমি নোৱাৰিছোঁগৈ নোৱাৰিছোঁগৈ মানে এনে এটা পৰ্যায় পাইছোঁগৈ যিটো পৰিস্থিতিৰ সৈতে আমি চলিবলৈ অকণমান অসুবিধা হৈছে কাৰণ আমি যিখিনি মা মাহেকত পাওঁ মাননী হওক বা মজুৰী হওক সেইখিনিয়ে কেতিয়াও সমস্যাটো সমাধান নহয় যদি আগন্তুক দিনত তেওঁলোকৰ বাবে এটা ভাল খবৰ নোলায় আৰু পূজাৰ আগতে এটা ভাল খবৰ ওলাব বুলি ভাবি আছিলে সকলোৱে তেওঁলোকৰ বাবে একো কোনো ধৰণৰ সেইখিনি এটা ভাল খবৰ নোলালে তো তেনে ক্ষেত্ৰত তেওঁলোকে এইটো কৈছে যে যদি আগন্তুক দিনত আগন্তুক দিনত যদি আৰু বহুত এটা বেছি দিনৰ যদি তেওঁলোকে মাননী বেদিৰ বিষয়ে এটা ভাল খবৰ নিদিয়ে আমি কিন্তু আকৌ সেই যে চোচলৰ দৰে আন্দোলন হৈছিলে তেনেদৰে আমি আগবাঢ়িবলৈ কি কৰিম আগবাঢ়িবলৈ চেষ্টা কৰিম বা আগবাঢ়িম তো তেনে ক্ষেত্ৰত বহুতে এটা দুখ লগা বিষয় এতিয়া কাৰণ আন্দোলন কৰিবলৈ যাওঁতে এতিয়া আন্দোলন কৰিবলৈ যাওঁতে আন্দোলন কৰে কৰিলত বহুতো তেনেদৰে সময় নষ্ট হয় একোখনকৈ ঘৰ এৰি তাতে থাকিবলগীয়া হয় কিমান এটা পৰিৱেশ সৃষ্টি হয় ত' তেনে ক্ষেত্ৰত লোকচানটো তেওঁলোকে তথাপিতো তেওঁলোকে সেইটো তেওঁলোকে সেইখিনি সিদ্ধান্ত গ্ৰহণ তেনেদৰে কৰিম বুলি কৈছে ত' বহুতে এটা দুখ লগা বিষয় কাৰণ কেলৈ আন্দোলনটো এতিয়া এদিন দুদিনৰ নহয় তেওঁলোকে বছৰ বছৰ ধৰি বা আন্দোলন কৰি আছে কিন্তু তাৰ ফলটো জানো এতিয়ালৈকে পাইছে ত' আগন্তুক দিনত সেইখিনি তেনেদৰে কৰাৰ কথা কৈ আছে ত' এই যাতে আন্দোলন হওক বা প্ৰতিবাদ হওক দাবী হওক এইখিনি যাতে নহৈ এটা সু ব্যৱস্থাৰ মাজেৰে এটা সু চিন্তাৰ মাজেৰে যদি অংগনবাদী কৰ্মী সহায়িকাসকলৰ মাননী বৃদ্ধি হ'ল হয় বা হ'ব লাগে কাৰণ এই আন্দোলন বা এই চিঞৰ বাখৰ কিবা এটা হ'লে এটা হুলস্থূলীয়া পৰিৱেশৰ সৃষ্টি হয় ত' তেনেধৰণৰ কৰিবৰ কাৰ মন যাব এতিয়া এনে এটা পৰিস্থিতি পাইছোঁগৈ যে সেইখিনি কৰিলেহে তেওঁলোকৰ মতে যে এটা যিখিনি বিচাৰিছে এটা হ'ব তেনেকুৱা ধৰণৰ এটা মনতে এটা উত্থাপন হয় প্ৰশ্ন ত' সেইখিনিয়ে কথা মুখৰ ওপৰত এই অংগনবাদী কৰ্মী সহায়িকাসকলৰ এই যি মাননী বৃদ্ধি বিষয় কাৰণ কেলৈ চাওক এতিয়া নিৰ্দিষ্ট সময়ত কণ কণ শিশুসকলক তেওঁলোকে সেইখিনি কৰিবলৈ নিৰ্দিষ্ট সময়ত ওলাই যায় গৰম বন্ধটো তেওঁলোকৰ গৰম বন্ধ নাই আৰু যিসমূহ কাম কৰিছে সেইখিনি তেওঁলোকে সকলোখিনি আদৰণি জনাইছে অৱসৰ পাছত তেওঁলোকক একালীন সাহায্য দিয়া হওক মডেল অংগনবাদী কেন্দ্ৰ হিচাপে স্থাপন কৰা হওক বা এই যিসমূহ আঁচনি হওক সেইখিনি বা চাকৰিৰ ক্ষেত্ৰতে হওক নিবনুৱা নিযুক্তি সকলোখিনি আদৰণীয় পদক্ষেপ ঠিকেই কৰিছে কিন্তু এই আমাৰ বিষয়টো যাতে অতি সোনকালে তেওঁলোকে গুৰুত্ব সহকাৰে লয় সেইটো তেওঁলোকে বিচাৰিছে কাৰণ এতিয়া ভাৰতবৰ্ষৰ বিভিন্ন ৰাজ্যত অংগনবাদী কৰ্মী সহায়িকাসকলে বহুতখিনি তেওঁলোকে বিচৰা মতে পাই আছে মাননি বৃদ্ধি হৈছে তো তেনে ক্ষেত্ৰত আমি কিয় নাপাম সেইটো এটা ডাঙৰ প্ৰশ্ন হৈ পৰিছে মুঠৰ ওপৰত এতিয়া কৰ্মী সহায়িকাসকলৰ মাননি বৃদ্ধি হ'বনে এটা ডাঙৰ প্ৰশ্নবোধক হৈ আছে মুঠৰ ওপৰত তেওঁলোকৰ এই যি মাননি বৃদ্ধিৰ দাবীটো অতি সোনকালে যাতে পূৰ হয় তেওঁলোকে তেওঁলোকৰ বিচৰা মতে হয় সেইটোৱে বিচাৰিছো মুঠৰ ওপৰত তেওঁলোকৰ মাননি বৃদ্ধি হওক ত' আজি ভিডিঅ'টো এইখিনিয়ে আছিলে ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুতেই